ভাৰতৰ এখন গাঁও গাঁওখনৰ নিৰান্নব্বৈ শতাংশ লোকেই কৃষিজীৱী মূলতঃ শস্যৰ ভঁৰাল বুলিব পাৰি এই কুঁৱৰী পথাৰৰ গোৱালটোপ গাঁওখনক চাওঁ আহক আমাৰ সাংবাদিক জয়প্ৰসাদ গুপ্তাই যুগুত কৰা এক বিশেষ প্ৰতিবেদন গোলাঘাট নগৰৰ পৰা প্ৰায় বাৰ কিলোমিটাৰ নিলগত অৱস্থিত গোৱালটোপ গাঁওখনৰ সকলো লোকেই খেতিৰ ওপৰত নিৰ্ভৰশীল নিজা মাটি নোহোৱা পৰিয়ালেও আনৰ মাটিত বতৰৰ বাৰ মাহেই ফচল উৎপাদন কৰে গজেন্দ্ৰ চেত্ৰী ইন্দ্ৰ সূৰ্য কাছিৰাম বেগলাল কালে মাইলাহঁতে কপালৰ ঘাম মাটিত পেলাই উৎপাদন কৰে ধান মাহ সৰিয়হ আদিৰ লগতে বিভিন্ন শাক পাচলি ইয়াৰ চন্তে বাহাদুৰ চেত্ৰীৰ পৰিয়ালটোৱে এক বিঘা মাটিত বাৰমহীয়া কাজিনেমুৰ খেতি কৰিছিল পত্নী বিমলা ছেত্ৰী আৰু পুত্ৰ ৰাজ ছেত্রীৰ সহযোগত কৰা খেতিত ডালত ওলমি ওলমি লাগিল ৰসাল কাজি নেমু এই বাৰীখন এক প্ৰকাৰ নেমু টেঙাৰ হাবিত পৰিণত হ'ল পলসুৱা সাৰুৱা মাটিৰ বাবেই এজোপা গছতেই চাৰিৰ পৰা পাঁচশটাকৈ নেমু লাগিলে নেমু গছৰ ডালে গোটেই মাটিডৰা চানি ধৰাত ভিতৰলৈ যোৱালৈ উপায় নোহোৱাত লাগি থকা নম নেমুৰ ডাল কাটি ৰাস্তা উলিয়াই নেমু ছিঙিবলগীয়া হৈছে এইবছৰ মাত্ৰ কেইমাহমানৰ ভিতৰতে চন্তে বাহাদুৰে কেৱল কাজী নেমু বিক্ৰী কৰিয়েই তিনি লাখৰো অধিক টকা উপাৰ্জন কৰিলে তেওঁ ৰোপণ কৰা দহজোপা গোল নেমুৰ ভিতৰত তিনিজোপা তাল ভৰি লাগিছে এই বৰ্ষতেই তিনিজোপা নেমুৰ আধা চিঙি বিক্ৰী কৰি চাৰি হেজাৰৰো অধিক টকা লাভ কৰে এওঁৰ বাৰীখনত বতৰৰ সকলো শস্যৰ খেতি কৰে কৃষি বিভাগৰ কে চি চি লোন লৈ খেতিৰ পৰিসৰ বৃদ্ধি কৰি ধান ৰঙালাও জাতিলাও ভেন্দি কল কুঁহিয়াৰ আদি উৎপাদিত ফচল গোলাঘাট চহৰ আৰু জামুকুৰি সাপ্তাহিক বজাৰত বিক্ৰী কৰে কেৱল সেয়াই নহয় তেওঁ মৌ পালন কৰাৰ লগতে গৰু ছাগলী মুৰ্গী হাঁহপাৰো পালন কৰে লগতে ঘৰৰ সন্মুখত এটা ফিছাৰীত মীনো পালন কৰিছে লক্ষ্মীনাথ বেজবৰুৱাই লিখা শুৱনি আমাৰ গাঁওখন অতি এই পৰ্যটৰ প্ৰতিফলন দেখা গ'ল এই শস্যৰে উপচি পৰা গোৱালটোক গাঁওখন ইয়াৰে আদৰ্শ কৃষক চন্তে বাহাদুৰেও নিজৰ পুত্ৰক শিক্ষিত কৰি চৰকাৰী চাকৰিৰ পিছত দৌৰি অবাবত সময় নষ্ট নকৰি কৃষিৰ দ্বাৰাই স্বাৱলম্বী কৰি তুলিলে নিৰ্বাসী মই শ্ৰী চন্তে বাহাদুৰ মানে কমো দুশ আঢ়ৈশমান জোপা ৰুইছিলোঁ এইফুৰা মাটিত এতিয়ালৈকে বৰ্তমান মই দুই লাখমান টকা স্বাৱলম্বী হৈছোঁ আৰু বৰ্তমান আকৌ বিকিলে মানে তেনেকৈ তিনি লাখমান টকা পাম কিন্তু অৱশ্যে এতিয়া দামটো অলপ কমি গৈছে নেকি মোৰ প্ৰথমতে কিমান দাম আছিলে প্ৰথমতে মই ছশ টকালৈকে পোন গ'লোঁ পোন মানে আশী আশীটাত ছশ টকা পোনকৈ মই পাইকাৰী দিলোঁ আৰু সেইটো দৰৱ দিলোঁ এতিয়া যেনেকৈ এশ বিছ ডেৰশ তেনেকৈ দি আছোঁ মানে এশ বিছ ডেৰশ ডেৰশ টকা ইয়াৰ পৰা চিঙি লৈ যা নে কিমান ইয়াৰ পৰা চিঙি মই গাড়ীত লৈ যাওঁ গাড়ীত লৈ আমাৰ গোলাঘাট কৃষক বজাৰত দিওঁ গোলাঘাটত লাভ হৈছে নহয় লাভ হৈছে এতিয়া বৰ্তমান দামটো অলপ কম যেনিবা আগত পাইছিলোঁ আগত পাঁচশৰ পৰা ধুই ছশ টকালৈকে গৈছোঁ নেমু গোলনেমু আৰু গোলনেমু আছে আৰু কাজিনেমু আছে গোলনেমু কেজি পাইছে গোলনেমু আপোনাৰ এনেই দহজোপামান আছে আৰু সেই কেইজোপাতে কিমান টকা পাইছে সেই গোলাঘাটৰ পৰা জয়প্ৰসাদ গুপ্তাৰ ৰিপৰ্ট দৈনিক টাইপ